নমস্কাৰ আৰম্ভ কৰিছো দুটা সংবাদ ষ্টুডিঅত মই অস্মিতা গোস্বামী উন্নয়নৰ বাৰ্তালৈ নগাঁও মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা এদিনীয়া কাৰ্যসূচী নগাঁও কেইবাটাও প্ৰকল্প মুকলি মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ নগাঁৱত ইনডোৰ ষ্টেডিয়াম মুকলি কৰাৰ পিছত বেবেজিয়াৰ পালনাম থানৰ সভাত অংশগ্ৰহণ কৰিব মুখ্যমন্ত্ৰীয়ে নগাঁৱৰ লক্ষীনগৰ চাৰিআলি পথৰ আধাৰশিলা স্থাপন কৰিব মুখ্যমন্ত্ৰী ইয়াৰ পিছতে প্ৰণৱ বৰুৱা উদ্যানৰ উদ্বোধনী সভাত অংশগ্ৰহণ কৰি মুখ্যমন্ত্ৰীয়ে আধাৰশিলা স্থাপন কৰিব নগাঁও আৱৰ্ত ভৱনৰ সন্মুখৰ মুকলি মঞ্চ আৰু ফুট হাতো উদ্বোধন কৰিব মুখ্যমন্ত্ৰী লগতে নগাঁও বিজেপিৰ নৱনিৰ্মিত কাৰ্যালয় উদ্বোধন কৰাৰ উপৰিও বঢ়মপুৰৰ শ্বহীদ ঠগী হুট ষ্টেডিয়ামৰ মুকলি সভাত অংশগ্ৰহণ কৰিব কেইবাটাও চৰকাৰী কাৰ্যসূচীতো ভাগ ল'ব মুখ্যমন্ত্ৰীয়ে দিনযোৰা কাৰ্যসূচী সামৰি পুনৰ গুৱাহাটীলৈ ৰাওনা হ'ব গুজৰাটত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে মুকলি কৰিলে সুদৰ্শন সেতু আঢ়ৈ কিলোমিটাৰ দৈৰ্ঘ্যৰ সুদৰ্শন সেতুৱে দ্বাৰকাধীশ মন্দিৰক সংযুক্ত কৰিছে সুদৰ্শন সেতু ভাৰতৰ ভিতৰতে দীৰ্ঘতম ৰজ্জু সেতু এইখন সেতু মুকলিৰ লগে লগে গুজৰাটৰ উখাৰ পৰা দ্বাৰকা দ্বীপ সংযুক্ত হয় 980 কোটি টকা ব্যয়েৰে নিৰ্মাণ কৰা হৈছে সুদৰ্শন সেতু এই সেতু যথেষ্ট সুবিধাজনক হ'ব দ্বাৰকাবাসীৰ লগতে তীৰ্থযাত্ৰীৰ বাবে প্ৰধানমন্ত্ৰীৰ গুজৰাট ভ্ৰমণৰ দ্বিতীয় দিনা পুৱাই মুকলি কৰা হয় এই সুদীৰ্ঘ সেতুখন ভগৱত গীতাৰ শ্লোকে সৌন্দৰ্য বৰ্ধন কৰিছে সেতুখনৰ পদপথত মহানগৰীৰ হাতীগাঁও চাঞ্চলকৰ গাড়ী চুৰিৰ ঘটনা মাজনিশা ঘৰৰ পৰাই বলেৰ পিকআপ ভেন চুৰি চিজুবাৰী চুকাফা ভৱনৰ সমীপত গাড়ী চুৰিৰ ঘটনা 12 নং গৃহৰ পৰা বলেৰ পিকআপ ভেন চুৰি হাতীগাঁও থানাত বাহনৰ গৰাকীৰ এজাহাৰ দাখিল গাড়ী চুৰি সন্দৰ্ভত হাতীগাঁও আৰক্ষীৰ তদন্ত 1 জুলাইৰ পৰা ভাৰতত নাথাকিব ইংৰাজ আমোলৰ ফৌজদাৰী আইন 3খন নতুন সংহিতাই ঠাই ল'ব ইংৰাজ আমোলৰ ফৌজদাৰী আইনৰ 2023 চনৰ 11 আগষ্টৰ সংসদৰ শীতকালীন অধিৱেশনৰ অন্তিমটো দিনত কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে লোকসভাত উত্থাপন কৰিছিল 3খনকৈ নতুন সংহিতা বিৰোধীৰ তুমুল আপত্তিৰ পিছতো সদনত গৃহীত হৈছিল সংহিতা 3খন তাৰপিছতে 2023ৰ ডিচেম্বৰত ৰাষ্ট্ৰপতিয়ে অনুমোদন জনোৱাৰ পিছত 1 জুলাইৰ পৰা ভাৰতত কাৰ্যকৰী হ'ব নতুন সংহিতা 3খন ভাৰতীয় ন্যায় সংহিতা ভাৰতীয় নাগৰিক সুৰক্ষা সংহিতা আৰু সাক্ষ্য অধিনিয়ম শীৰ্ষক 3খনকৈ আইন কাৰ্যকৰী হলে ৰেহাই নাপাব মহিলা আৰু শিশুক টাৰ্গেট কৰা বহু অপৰাধীয়ে 1860 চনৰ ভাৰতীয় দণ্ডবিধি আইনৰ ঠাই ল'ব ভাৰতীয় ন্যায় সংহিতাই 1898 চনৰ ফৌজদাৰী দণ্ডবিধি আইনৰ ঠাই ল'ব ভাৰতীয় নাগৰিক সুৰক্ষা সংহিতাই আৰু 1872 চনৰ ইণ্ডিয়ান এভিডেন্স এক্টৰ সলনি প্ৰযোজ্য হ'ব ভাৰতীয় সাক্ষ্য আইন নতুন আইনৰ অধীনত 18 বছৰ কম বয়সীয়া মহিলাক ধৰ্ষণ কৰিলে অভিযুক্তই বৰণ কৰিব লাগিব মৃত্যুদণ্ড বা আজীৱন কাৰাদণ্ড ৰিলায়েন্স ইণ্ডাষ্ট্ৰিজৰ অধ্যক্ষ মুকেশ আম্বানী পুত্ৰ আনন্দ আম্বানী আৰু এনকোৰ হেল্থ কেয়াৰৰ CEO ভিৰেন এন মাৰ্চেণ্টৰ কন্যা ৰাধিকা মাৰ্চেণ্টৰ প্ৰি ৱেডিং লৈ উখল মাখল গুজৰাটৰ জামনগৰ 1 মাৰ্চৰ পৰা অনুষ্ঠিত হ'ব প্ৰি ৱেডিং অনুষ্ঠান অনন্ত আম্বানী আৰু ৰাধিকা মাৰ্চেণ্টৰ প্ৰি ৱেডিঙৰ বাবে সজাই পৰা তোলা হৈছে জামনগৰ চহৰ ইতিমধ্যে জামনগৰত বাহৰ পাতিছে আম্বানী পৰিয়ালে অনন্ত আম্বানী আৰু ৰাধিকা মাৰ্চেণ্টৰ প্ৰি ৱেডিঙত অংশ ল'বলৈ জামনগৰলৈ আহিছে বহু অতিথি ফিল্ম ষ্টাৰ ক্ৰিকেটাৰ ৰাজনৈতিক নেতা বিশিষ্ট উদ্যোগপতিকে ধৰি দেশ তথা বিদেশৰ বহু গণ্য মান্য ব্যক্তিৰে ভৰি পৰিছে জামনগৰ এনে ব্যক্তিক কঢ়িয়াই অনা বিশেষ বিমানে ঘনে ঘনে অৱতৰণ কৰিছে জামনগৰ বিমানবন্দৰত 12 জুলাইত সম্পন্ন হ'ব অনন্ত আম্বানী আৰু ৰাধিকা মাৰ্চেণ্টৰ বিবাহ উত্তৰ গুৱাহাটীৰ এখন বিশেষ পূজা পুৰোহিতবিহীন পূজাত ভক্তই থোকে থোকে আগবঢ়াই পক্ষীকল মাঘী পূৰ্ণিমা উপলক্ষে অনুষ্ঠিত হৈছে ধূপৰ তলৰ বাৰ্ষিক কলৰ উৎসৱ 3দিনীয়াকৈ আয়োজিত ধূপৰ তলত ভগৱান গোপাল কৃষ্ণলৈ আগবঢ়াই পকা কলৰ থোক ইটালীৰ মিলান ফেশ্বন উইকত অসমৰ ডিজাইনাৰ সংযুক্তা দত্তৰ ডিজাইন আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ৰ মডেলে পৰিধান কৰিলে অসমৰ ডিজাইনাৰগৰাকীয়ে প্ৰস্তুত কৰা পোছাক মিলান ফেশ্বন উইকত সংযুক্তা দত্তই মুকলি কৰা কালেকশ্যনৰ নাম দিয়া হৈছে কহুৱা কোমল দুৰ্ণৰ চতু মাটিয়াত অনুষ্ঠিত হৈছে বিশেষ মাছ ধৰা প্ৰতিযোগিতা বৰশীৰে মাছ ধৰা প্ৰতিযোগিতাৰ পুৰস্কাৰ হিচাপে লাভ কৰিব 3খন বিলাকী বাহন অৰুণাচল নাগালেণ্ড মণিপুৰ মিজোৰাম পশ্চিমবংগৰ লগতে উজনি অসমৰ বহু লোকে অংশগ্ৰহণ কৰিছে এই বৰশী বোৱা প্ৰতিযোগিতাত পথ দুৰ্ঘটনাৰ উদ্ধাৰ বাইহাটাৰ বাবে ৰাজপথলৈ ওলাই আহিছে মহিলা সমাজ আৰক্ষী পৰিবহণ বিভাগৰ ওপৰত আস্থা হেৰুৱাই মহিলাসকল সদাপন্ন হৈছে নেদেখাজনৰ ওচৰত পথ দুৰ্ঘটনাৰ উদ্ধাৰ বাবে বাইহাটাৰ গীতাৰ্থী সমাজে ভাগৱত পাঠ কৰাৰ পিছতে অনুষ্ঠিত হৈছে হোম যজ্ঞ নুনমাটি থানা চৌহদত নিশা উত্তপ্ত পৰিস্থিতি থানা চৌহদৰ ভিতৰতে 2 ব্যৱসায়ীৰ ওপৰত আক্ৰমণ এটা ফৈদৰ ধনৰ লেনদেনক কেন্দ্ৰ কৰি থানা চৌহদৰ ভিতৰতে প্ৰহাৰ কৰে ব্যৱসায়ী দীপক কুমাৰ দে আৰু অভিজিৎ দেক বিল্ডাৰ অখিল কলিতাৰ বিৰুদ্ধে উত্থাপন মাৰপিটৰ অভিযোগ পাবলগীয়া ধন ধাৰলৈ আনিবলৈ যোৱাৰ সময়ছোৱাতে অভিজিৎ দেৰ ওপৰত তৰোৱালেৰে আক্ৰমণ চলাইছিল অখিল কলিতা নামৰ বিল্ডাৰজনে তৰোৱালৰ আক্ৰমণত অভিজিতৰ এটা আঙুলি কটা যোৱাৰ পিছতে কথমপি প্ৰাণৰক্ষা পৰিছে আৰু উপস্থিত হৈছে নুনমাটি থানাত মৰিচাক অভিজিতৰ খবৰ ল'বলৈ নুনমাটি থানাত উপস্থিত হৈছিল ব্যৱসায়ী দীপক কুমাৰ দে সেই সময়তে অখিল কলিতাৰ নেতৃত্বত অহা এটা দলে নুনমাটি থানা চৌহদৰ ভিতৰতে প্ৰহাৰ কৰে দীপক আৰু ভতিজাক অভিজিতক বিল্ডাৰ অখিল কলিতা আৰু কিষাণু ভৰদ্বাজক আটক দুয়োপক্ষই দাখিল কৰিলে এজাহাৰ
পুনৰ অসমলৈ আহি আহিছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী জোৰহাটত প্ৰধানমন্ত্ৰী উন্মোচন কৰিব লাচিত বৰফুকনক সুউচ্চ প্ৰতিমূৰ্তি প্ৰধানমন্ত্ৰী অসম ভ্ৰমণক তৎপৰ হৈ পৰিছে চৰকাৰ প্ৰশাসন কি যান বাহন আইন কি যান বাহন আৰক্ষীৰ নীতি নিৰ্দেশনা গুৱাহাটী মহানগৰীত ইটো পিছত সিটোকৈ হিট এণ্ড ৰানৰ ঘটনা শুকুৰবাৰ নিশা ভৰলু পইণ্টত সংঘটিত এক পথ দুৰ্ঘটনাত চিৰদিনলৈ হেৰাই গ'ল ড্ৰামাৰ কমল বৰুৱা কটন কলেজৰ অনুষ্ঠানত ড্ৰাম বজোৱাৰ সপোন পূৰণ নহ'ল কমলৰ শ্বিলঙৰ বাৰ এছ'চিয়েশ্যন ভৱনত অগ্নিকাণ্ড জুয়ে আৱৰি ধৰিলে সমগ্ৰ বাৰ এছ'চিয়েশ্যন ভৱন বৰ্তমানলৈ জানিব পৰা হোৱা নাই অগ্নিকাণ্ডৰ কাৰণ বৈদ্যুতিক শ্বৰ্ট চাৰ্কিটৰ ফলতে অগ্নিকাণ্ড সংঘটিত হোৱাৰ সন্দেহ নিশাৰ ভাগত হোৱা এই অগ্নিকাণ্ডত সৌভাগ্যক্ৰমে ৰক্ষা পৰিল বহু লোক লোকসভা নিৰ্বাচনৰ আগত ডিব্ৰুগড় লোকসভা সমষ্টিয়ে লাভ কৰিছে গুৰুত্ব তাৰ মাজতে সাংসদ ৰামেশ্বৰ তেলীৰ বিৰুদ্ধে ৰাইজৰ মাজত দেখিবলৈ পোৱা গৈছে অসন্তুষ্টি তৎসত্বেও সমষ্টিটোত বিজেপিয়ে মজবুত ৰণকৌশল গঢ়াৰ কথা উল্লেখ কৰিছে মন্ত্ৰী সঞ্জয় কিষাণ গোলকীয় উষ্ণতাৰ যেন ব্যাপক প্ৰভাৱ পৰিছে কৰিমগঞ্জৰ সন্দিলত উদ্বেগজনকভাৱে পানীৰ পৰিমাণ হ্ৰাস পাইছে এছিয়াৰ দ্বিতীয় বৃহৎ জলাশয় সন্দিলত বিগত দুটা তিনিটা বছৰৰ অধিক মাত্ৰাত হ্ৰাস পাই আহিছে পানীৰ পৰিমাণ মুখলজ্জাৰ ভয়ত চৰম সিদ্ধান্ত বিজেপি নেতাৰ চিপিঅ' আত্মহত্যাৰ সোণাপুৰৰ বিজেপি নেতা ৰাম ছেত্ৰীৰ চৰকাৰী আঁচনিৰ প্ৰলোভন দি স্বামী নথকাৰ সুযোগত এগৰাকী মহিলাক অন্তঃসত্তা কৰাৰ তথ্য আহিছে পোহৰলৈ নিশা কলং নৈৰ পাৰৰ এজোপা গছত চিপিঅ'ৰ আত্মহনন নেতাজনৰ বড়ো জনগোষ্ঠীৰ সৰ্ববৃহৎ জাতীয় সংগঠন বড়ো সাহিত্য সভাৰ আগন্তুক চৌপচী সংখ্যক ডিমাকুচি অধিৱেশনৰ আদৰণি সমিতি শনিবাৰে এক ৰাজহুৱা সভাৰ জৰিয়তে গঠন কৰা হয় 2025 বৰ্ষত ওদালগুৰি জিলাৰ ডিমাকুচিত অনুষ্ঠিত হ'ব বড়ো সাহিত্য সভাৰ চৌপচী সংখ্যক বাৰ্ষিক অধিৱেশন গোৱালপাৰা কৃষ্ণাৰ অসম মেঘালয় সীমান্তৰ এখন দলঙে জলাকলা খুৱাইছে সৰ্বসাধাৰণক বছৰ বছৰ ধৰি মেণ্ডিপথাৰ তথা অসম মেঘালয় সীমান্তৰ ৰাইজে কৃষ্ণাই নৈৰ ওপৰত থকা বাঁহৰ সাঁকোৰে বিপদ সংকুলভাৱে কৰি আহিছে যাতায়ত কাণসাৰ নাই জনপ্ৰতিনিধি মচিৰা আৰম্ভ হ'ব মিছন বসুন্ধৰা তিনি মিছন বসুন্ধৰা তিনিৰ অধীনত চাহ বাগিচাৰ লোকে আবেদন কৰিলে লাভ কৰিব ভূমি পট্টা চাহ বাগিচাৰ লোকে নথি পত্ৰ নাথাকিলেও লাভ কৰিব ভূমি পট্টা কলিয়াবৰত এই মন্তব্য মন্ত্ৰী কেশৱ মহন্ত ৰাজ্যত অব্যাহত কিলাৰ ডাম্পাৰৰ ট্ৰাক মহানগৰীৰ এটাৰ পিছত এটা ৰঙিয়াত এবাৰ তীব্ৰ বেগী ডাম্পাৰে মহতিয়ালে চলন্ত বাইক ডাম্পাৰৰ খুন্দাত চিটিকি পৰিল দুই বাইক আৰোহী ৰঙিয়াৰ উদিয়ানত সংঘটিত দুৰ্ঘটনাত গুৰুতৰভাৱে আহত হৈছে দুই বাইক আৰোহী ঘটনা সংঘটিত কৰিয়েই ডাম্পাৰৰ সৈতে পলাল চালক দুৰ্ঘটনাটোত গুৰুতৰভাৱে আহত বাইক আৰোহী দুজনৰ এজন হৈছে বৰমাৰ বিষ্ণুপুৰৰ বীৰদাও বসুমতাৰী আৰু আনজন উইষ্টম গয়াৰী স্থানীয় লোকে দুয়োকে উদ্ধাৰ কৰি প্ৰথমে ভৰ্তি কৰাই ৰঙিয়া অসামৰিক চিকিৎসালয়ত তাৰপিছতে উন্নত চিকিৎসাৰ বাবে যুৱক দুজনক জি এম চি এইচলৈ প্ৰেৰণ কৰা হয় এ এছ 14N8276 নম্বৰৰ পালচাৰ বাইকেৰে বাঁহিহাটা চাৰিআলিলৈ গৈ থকা অৱস্থাতে পিছফালৰ পৰা খুন্দা মাৰিছিল তীব্ৰ বেগী ডাম্পাৰখনে চলন্ত বাইকত তীব্ৰ বেগী ডাম্পাৰে খুন্দিবৰ পিছতেই বন্ধ হৈ পৰিছে ৰঙিয়াৰ 27 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত যান বাহনৰ চলাচল বিধায়কৰ কনভয়ৰ বাহনে মহতিয়ালে মাৰুতি বাহন চাবুৱাৰ কাজিখোৱা বাইপাছত ভয়ংকৰ দুৰ্ঘটনা দুৰ্ঘটনাত গুৰুতৰভাৱে আহত মাৰুতি বাহনৰ 7 জন কলো মাৰ্ঘেৰিটাৰ বিধায়ক ভাস্কৰ শৰ্মাৰ কনভয়ৰ বাহনে সংঘটিত কৰিছে দুৰ্ঘটনা আহত লোককেইজনক চাবুৱা মহাত্মা গান্ধী আদৰ্শ চিকিৎসালয়লৈ প্ৰেৰণ কৰা হয় 24 দিনত 141 জন সুদখোৰক গ্ৰেপ্তাৰ কৰিছে এক্সত ঘোষণা কৰিছে মুখ্যমন্ত্ৰীয়ে ধৃত সুদখোৰৰ পৰা বুজান পৰিমাণৰ নগদ ধন আ অলংকাৰ আৰু নথি পত্ৰ জব্দ কৰাৰ কথাও জনাই মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই ৰাছিয়াৰ যুদ্ধক্ষেত্ৰত নিহত হৈছে ভাৰতীয় ৰুছ সেনাৰ নিৰাপত্তাৰক্ষী সহায়ক হিচাপে মকৰল কৰোৱা 23 বছৰীয়া যুৱকজনৰ প্ৰশিক্ষণৰ সময়ছোৱাতে ক্ষেপণাস্ত্ৰ আক্ৰমণত মৃত্যু হয় কোনোমতে প্ৰাণ ৰক্ষা পৰা লগৰীয়াই প্ৰকাশ কৰিছে মৃত্যুৰ খবৰ এণ্ড্ৰইড ব্যৱহাৰকাৰীসকলৰ বাবে ভাল খবৰ অগ্ৰণী বাতৰি কাকত দিয়া আছাম ট্ৰিবিউনে মুকলি কৰিছে এণ্ড্ৰইড আৰু iOS ব্যৱহাৰকাৰীৰ বাবে এটা বিশেষ মোবাইল এপ ভিন্ন ক্ষেত্ৰৰ বহু বিশিষ্ট লোকৰ উপস্থিতিত গুৱাহাটীৰ নেটফি ভৱনত মুকলি কৰা হৈছে এপটো আঠগড় বিনায়ক এনক্লেভত আৰক্ষীৰ অভিযান ব্যৱসায়ী ভৱেশ শৰ্মাক গ্ৰেপ্তাৰ মহানগৰ আৰক্ষীৰ দেশৰ চুৰি মোবাইলৰ বিশাল সাম্ৰাজ্যৰ লগতে লিংক আছে ধৃত শৰ্মাৰ বাংলাদেশলৈ সৰবৰাহ হয় দেশৰ ভিন্ন প্ৰান্তৰ চুৰি মোবাইল সৰবৰাহ কাণ্ডৰে জড়িত দিল্লীৰ এটা হাই প্ৰফাইল চক্ৰ এই নেক্সাছটোত বহু দামী নামী ব্যৱসায়ী জড়িত থকাৰো তথ্য লাভ কৰা হৈছে কুৰিয়াৰ ছাৰ্ভিচৰ জৰিয়তে চক্ৰটোৱে সৰবৰাহ কৰিছে চুৰি মোবাইল চুৰি মোবাইলৰ লাখ লাখ টকা আদান প্ৰদান হৈছে হাৱালাৰ জৰিয়তে আৰক্ষীৰ অভিযানত ইতিমধ্যে জব্দ হৈছে 185টা চুৰি মোবাইল নৱাল চাহানী নামৰ এটা কুৰিয়াৰ ছাৰ্ভিচৰ পৰা জব্দ হৈছে মোবাইলখিনি পল্টন বজাৰ থানাত ৰুজু হৈছে 26/2024 নম্বৰ গোচৰ শীৰ্ষ আৰক্ষীৰ তত্বাৱধানৰ ক্ৰাইম ব্ৰাঞ্চে তদন্ত কৰিছে গোচৰৰ সাংবাদিকো বিজেপিৰ সমৰ্থক নলবাৰীত এই মন্তব্য মন্ত্ৰী জয়ন্ত মল্ল বৰাৰ মন্ত্ৰীগৰাকীৰ মতে অসমত সকলো এতিয়া বিজেপিৰ সমৰ্থক পঞ্চদশ বিত্তীয় আয়োগ আৰু আনটাইড ফাণ্ডৰ অধীনত নলবাৰী জিলা পুথিভঁৰাল প্ৰেক্ষাগৃহ উদ্বোধন অনুষ্ঠানত এই মন্তব্য কৰিছে মন্ত্ৰীগৰাকী অখিল গগৈৰ বিৰুদ্ধে সৰব হ'ল মন্ত্ৰী জয়ন্ত মল্ল বৰুৱা অখিল গগৈ খিলঞ্জীয়া বিৰোধী আখ্যা দিলে মন্ত্ৰীগৰাকীয়ে খিলঞ্জীয়া লোকক ভূমি পট্টা বিতৰণৰ সময়ছোৱাত বিধানসভাৰ মজিয়াত অখিল গগৈয়ে সংঘটিত কৰা কাৰ্যক লৈ মন্তব্য মুখ্যমন্ত্ৰী
মানকাছৰ ফেকামাৰিতে চাঞ্চলকৰ ঘটনা চিপি থকা অৱস্থাত উদ্ধাৰ এগৰাকী কিশোৰীৰ মৃতদেহ পোন্ধৰ বছৰীয়া কিশোৰীগৰাকীৰ মৃতদেহ উদ্ধাৰ পিছতেই অঞ্চলজুৰি চাঞ্চল্যৰ সৃষ্টি হৈছে প্ৰেমত প্ৰতাৰিত হোৱাৰ বাবে কিশোৰীগৰাকীয়ে আত্মহনন কৰাৰ সন্দেহ আজি 24 ফেব্ৰুৱাৰী বীৰ চিলাৰায় দিৱস লোকাৰণ্য মহানগৰীৰ ফাঁচী বজাৰস্থিত লাচিত ঘাট বীৰ চিলাৰায় দিৱস উপলক্ষে লাচিত ঘাটত চিলাৰায় দিৱস উদযাপন বাৰেৰহণীয়া বৰ্ণাঢ্য সাংস্কৃতিক কাৰ্যসূচীৰে চিলাৰায় দিৱস উদযাপন লাচিত ঘাটত মঞ্চস্থ বীৰ চিলাৰায় শীৰ্ষক বিশেষ নাটক 12 দিনৰ অন্তত মৰিয়নী থানাত উপস্থিত নাগা জাংকাৰ দুই নিখোজ কিশোৰীক আৰক্ষীয়ে যোৰহাটৰ নাৰী সুৰক্ষা কেন্দ্ৰলৈ প্ৰেৰণ কৰিছে পিতৃৰ লগতে পশ্চিমবংগৰ মালদাৰ পৰা শুকুৰবাৰে নিশা মৰিয়নী থানাত উপস্থিত হয় দুই অভিভাৱকৰ তৎপৰতাত উদ্ধাৰ কৰা হৈছে দুই কিশোৰী দুই ছাত্ৰী নিখোজ হোৱাৰ সমগ্ৰ ঘটনা সৰহেশ্বৰ আৱৰ্তত সোমাই পৰিছে গুৱাহাটী মহানগৰীকে ধৰি সমগ্ৰ ৰাজ্যতে নাৰী সৰবৰাহ কৰি চক্ৰ সক্ৰিয় হৈ পৰাৰ সময়ছোৱাতে দুই ছাত্ৰী বাংগালোৰ কেনেকৈ পালে তাক লৈও উত্থাপিত হৈছে প্ৰশ্নৰ অসমত মুছলিম বিবাহ আৰু বিচ্ছেদ আইন খাৰিজৰ প্ৰস্তাৱ ৰাজ্য চৰকাৰৰ বাল্য বিবাহ ৰোধৰ বাবে মুছলিম বিবাহ আৰু বিচ্ছেদ আইন খাৰিজৰ প্ৰস্তাৱ চৰকাৰৰ অসমত উচিৰাই UCC বলৱতক লৈ ৰাজ্যিক কেবিনেটত গুৰুত্বপূৰ্ণ সিদ্ধান্ত বিজেপি চৰকাৰৰ মুছলমান বিৰোধী আখ্যা বদৰুদ্দিন আজমলৰ মুছলিম বিবাহ আৰু বিবাহ বিচ্ছেদ পঞ্জীয়ন আইন খাৰিজ কৰিবলৈ চৰকাৰে অনা প্ৰস্তাৱক লৈ খৰাব AIUDFৰ সভাপতিগৰাকী নিৰ্বাচনৰ পিছত চৰকাৰৰ বিৰুদ্ধে মাত মাতিব বুলি হুংকাৰ আজমলৰ মুছলিম বিবাহ আৰু বিবাহ বিচ্ছেদ আইন বাতিলৰ প্ৰস্তাৱক লৈ খৰাব জমিয়ত উলেমা অসম চৰকাৰৰ এই সিদ্ধান্তৰ ফলত বাল্য বিবাহ অধিকহে হ'ব বুলি মন্তব্য জমিয়ত উলেমা অসমৰ অতিৰিক্ত সাধাৰণ সম্পাদক আব্দুল কাদেৰৰ মুছলমানৰ আইন বাতিল কৰি সংবিধানে দিয়া অধিকাৰ খৰ্ব কৰিব বিচাৰিছে চৰকাৰে মন্তব্য UDF বিধায়ক কৰিমুদ্দিন বৰভূঞাৰ মুছলমান সমাজক কষ্ট আৰু দুখ দিবৰ বাবে এনে পদক্ষেপ মুখ্যমন্ত্ৰীয়ে গ্ৰহণ কৰা বুলি সমালোচনা বিধায়কগৰাকীয়ে উচ্চতম ন্যায়ালয়ৰ ৰায়ৰ বিৰুদ্ধে সিদ্ধান্ত চৰকাৰৰ উচ্চতম আদালতৰ মতে বিবাহ ৰেজিষ্ট্ৰেশ্যনৰ ফলতহে বন্ধ হ'ব বাল্য বিবাহ চৰকাৰে ওলোটা কথা কৈছে বুলি অভিযোগ বিধায়ক ৰঞ্জিত মণ্ডলৰ ৰাজনৈতিক মুনাফা লাভৰ বাবেহে মুছলমান বিবাহ আইন বাতিল কৰা বুলি মুখ্যমন্ত্ৰীৰ সমালোচনা ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথন ষ্টীল অসম চৰকাৰে লোৱা পদক্ষেপক আদৰণি জনাইছে উজনি অসম মুছলিম কল্যাণ পৰিষদে আজি অৱশ্যে কাজি পদ বিলুপ্ত নকৰিবলৈ আহ্বান জনাইছে উজনি অসম মুছলিম কল্যাণ পৰিষদে ৰাজ্য চৰকাৰৰ কেবিনেটৰ সিদ্ধান্তক আদৰণি ইছলাম ধৰ্মাৱলম্বী মহিলাৰ অসম ইছলামিক বিবাহ আইন খাৰিজ কৰাত উৎফুল্লিত মিঠাই বিলাই আনন্দ উল্লাস ইছলাম ধৰ্মাৱলম্বী মহিলাসকলৰ মুছলিম মহিলাৰ ওপৰত চলা নিৰ্যাতন হ্ৰাস পোৱাৰ আশা মহিলাৰ লোকসভা নিৰ্বাচনৰ প্ৰাৰ্থী পেনেলক লৈ দিল্লীৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা বিজেপিৰ ৰাষ্ট্ৰীয় সভাপতি কেন্দ্ৰীয় গৃহমন্ত্ৰীৰে প্ৰাৰ্থী তালিকা সন্দৰ্ভত চূড়ান্ত আলোচনাৰ সম্ভাৱনা টিকটৰ পৰা বঞ্চিত হ'ব পাৰে 5 সাংসদ দিল্লীৰ কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ আৰু বিজেপিৰ ৰাষ্ট্ৰীয় সভাপতি জেপি নাড্ডা সাক্ষাৎ কৰিব মুখ্যমন্ত্ৰীয়ে এইবাৰ লোকসভা নিৰ্বাচনত বিজেপিত পুৰণিৰ সলনি দেখা যাব পাৰে কেইবাখনো নতুন মুখ টিকট লাভৰ পৰা বৰ্তমান 5 গৰাকী সাংসদ বঞ্চিত হোৱাৰ পূৰ্ণ সম্ভাৱনা দলীয় টিকটৰ পৰা বঞ্চিত হ'ব পাৰে কৰিমগঞ্জৰ সাংসদ কৃপানাথ মাল্লা শিলচৰ সাংসদ ডঃ ৰাজদীপ ৰায় গুৱাহাটীৰ সাংসদ কুইন উজা ডিপুৰ সাংসদ হৰেণ সিং বে আৰু তেজপুৰৰ সাংসদ পল্লৱ লোচন দাস ইয়াৰ মাজতে কেন্দ্ৰীয় ৰাজ্যিক মন্ত্ৰী তথা ডিব্ৰুগড় লোকসভা সমষ্টিৰ সাংসদ ৰামেশ্বৰ তেলীক প্ৰাৰ্থিত্ব প্ৰদান নকৰিবলৈ আহ্বান জনাইছে টিংখাং সমষ্টিৰ চাহ শ্ৰমিক ৰাইজে চাহ বাগিচাৰ শ্ৰমিক সন্তুষ্ট নহয় ৰামেশ্বৰ তেলীৰ কাম কাজত গোৱালপাৰা লক্ষীপুৰত বন্যহস্তীৰ আক্ৰমণত পুৰুষ মহিলাৰ মৃত্যু নিশা এখন বাইকেৰে গৈ থকা অৱস্থাতেই হাতীৰ জাকৰ সৈতে মুখামুখি হয় তেওঁলোকৰ হাতীৰ জাকে আক্ৰমণ কৰা থিতাতে নিহত হয় দুয়োগৰাকী লোক পুনৰ অশান্ত হৈ পৰিছে মণিপুৰ সদৌ মণিপুৰ ছাত্ৰ সন্থাৰ কাৰ্যালয়ত বোমা বিস্ফোৰণৰ নিশা কেইবাটাও কাৰ্যালয়ত অগ্নি সংযোগ দুৰ্বৃত্তৰ ধনমজুৰি বিশ্ববিদ্যালয় কেম্পাছত থকা সদৌ মণিপুৰ ছাত্ৰ সন্থাৰ কাৰ্যালয়ত দুৰ্বৃত্তই সংঘটিত কৰিছে বোমা বিস্ফোৰণ আমচু কাৰ্যালয়ত সংঘটিত বোমা বিস্ফোৰণত প্ৰাণ হেৰুৱাই এজনে হাস্পতালত চিকিৎসাধীন অৱস্থাত মৃত্যু উপকপিৰ 24 বছৰীয়া ঐনাম কেঞ্জিত নামৰ যুৱকজন গুৰুতৰভাৱে আহত আন এজন বৰ্তমানো চিকিৎসাধীন সদৌ মণিপুৰ ছাত্ৰ সন্থাৰ সভাপতিক অপহৰণৰ পিছতে সংঘটিত হৈছে ভয়ংকৰ বিস্ফোৰণৰ ঘটনা বিস্ফোৰণৰ পিছতে ঘটনাস্থলীত আৰক্ষী শীৰ্ষ বিষয়া উপস্থিত হৈ আৰম্ভ কৰে তদন্ত বিস্ফোৰণৰ কিছু সময় পিছতে কেইবাটাও অঞ্চলত অগ্নিসংযোগ কৰে দুৰ্বৃত্তই 3টা চৰকাৰী কাৰ্যালয় আৰু বিদ্যালয়ত অগ্নিসংযোগ চিনাক্ত দুৰ্বৃত্তৰ অগ্নিকাণ্ডত ভস্মীভূত লাম ফেলপাতত থকা ইউনাইটেড কমিটি মণিপুৰ পেলেছ চৌহদত থকা মাছা লেইমা স্কুল আৰু ৱাংকে নিংথেম পুখুৰীত থকা মাপি কাউন্সিলৰ কাৰ্যালয় সৌভাগ্যক্ৰমে এই ঘটনাত হতাহত হোৱা নাই কোনো লোক এই পৰ্যন্ত কোনো উগ্ৰবাদী সংগঠনে স্বীকাৰ কৰা নাই দুয়োটা ঘটনাৰ দায়িত্ব লক্ষীপুৰৰ যুৱতীক ধৰ্ষণৰ চেষ্টা কৰি গ্ৰেপ্তাৰ চিকিৎসক আৰক্ষী জালত পৰিছে এভনিজ হস্পিতালৰ স্বত্বাধিকাৰী ডক্টৰ অৰূপ কুমাৰ দত্ত চাকৰি বিচাৰি যোৱা যুৱতীক বলাৎকাৰ চেষ্টা কৰাৰ অভিযোগ যুৱতীগৰাকীৰ অভিযোগৰ ভিত্তিত গ্ৰেপ্তাৰ চিকিৎসক ডক্টৰ অৰূপ কুমাৰ দত্ত
মুগাজানৰ ভয়ংকৰ পথ দুৰ্ঘটনাত তিতাতে মৃত্যু এজন মটৰচাইকেল আৰোহী দুৰ্ঘটনাত আহত আন এজন ঘটনাত কৃতিলাল বাঘ দাস নামৰ লোকজনৰ মৃত্যু হোৱাৰ লগতে আহত হৈছে অজয় পৰিয়াৰ নামৰ আন এজন লোক ৰাছিয়া ইউক্ৰেইন যুদ্ধৰ দুবছৰ 2022 চনৰ 24 ফেব্ৰুৱাৰীত ৰাছিয়া আৰম্ভ কৰিছিল ইউক্ৰেইন আক্ৰমণ ৰাছিয়াৰ ইউক্ৰেইন আক্ৰমণৰ দুবছৰ সম্পূৰ্ণ হোৱাৰ দিনটোতে পুনৰ ৰাছিয়াই দেখুৱালে পাৰমাণৱিক শক্তিৰ চমক ৰাষ্ট্ৰপতি ভ্লাডিমিৰ পুটিনক দেখা গ'ল দেশখনৰ অত্যাধুনিক কৌশলী বোমাৰু বিমানত মস্কোৰ পৰা 720 কিলোমিটাৰ পূবৰ কাজানত থকা জেট বিমান উৎপাদন কৰা বিমান নিৰ্মাণ প্ৰকল্পৰ পৰা উৰা মাৰে ভ্লাডিমিৰ পুটিনে কেৱল সেয়াই নহয় এইখন যুদ্ধজানত উঠি 40 মিনিট সময় ধৰি সফৰ কৰিলে পুটিনে ইউক্ৰেইন আক্ৰমণৰ দুবছৰীয়া বৰ্ষপূৰ্তি পাতি ৰাষ্ট্ৰপতি ভ্লাডিমিৰ পুটিনে বোমাৰু বিমানত বিচৰণ কৰি ফুৰাৰ সময়তে ইউক্ৰেইনে ভূপতিত কৰিছে ৰাছিয়াৰ এখন চোৰাংচোৱা বিমান লক্ষণীয়ভাৱে ইউক্ৰেইনে ভূপতিত কৰা ৰাছিয়াৰ মানৱবিহীন চোৰাংচোৱা বিমানখন ইউক্ৰেইনত নহয় ভূপতিত কৰিছে ৰাছিয়াৰ ভূমিতে আজি দিল্লী সীমান্তৰ প্ৰতিবাদী কৃষকৰ বন্তি প্ৰজ্বলনেৰে সমদল প্ৰতিবাদত শ্বহীদ কৃষকক শ্ৰদ্ধাঞ্জলি জনাই চম্ভু আৰু কনৌৰী সীমান্তত বিয়লি মম জ্বলাই সমদল কৰিছে প্ৰতিবাদী কৃষকে এই পৰ্যায়ৰ প্ৰতিবাদত এজন আৰক্ষীসহ দুজন কৃষকে প্ৰাণ হেৰুৱাইছে কৃষকৰ প্ৰতিবাদে 13 দিনত ভৰি দিছে এতিয়াও ওলোৱা নাই কোনো সমাধান কৃষক প্ৰতিবাদী শেহতীয়াকৈ লৈছে নতুন পাক প্ৰতিবাদী কৃষকৰ দাবী হাৰিয়ানা আৰক্ষীৰ বিৰুদ্ধে গোচৰ ৰুজু হ'বই লাগিব হাৰিয়ানা আৰক্ষী আৰু অৰ্ধসামৰিক বাহিনীৰ বিৰুদ্ধে তেওঁলোকে অভিযান অব্যাহত ৰাখিব 25 ফেব্ৰুৱাৰীত চম্ভু আৰু কনৌৰী উভয় সীমান্তত হ'ব কৃষক সন্মিলন এই সন্মিলনত বিশ্ব বাণিজ্য সংস্থা সন্দৰ্ভত আলোচনা হ'ব 26 ফেব্ৰুৱাৰীত বিয়লি দিল্লী সীমান্তত 22 ফুটতকৈ অধিক উচ্চতাৰ প্ৰতিকৃতি জ্বলোৱা হ'ব 27 ফেব্ৰুৱাৰীত কিষাণ মজদুৰ মৰ্চা আৰু সংযুক্ত কিষাণ মৰ্চাৰ লগতে সমগ্ৰ দেশৰ কৃষক সংগঠনৰ মাজত হ'ব আলোচনা সুতখুৰ সন্ধানৰ নগাঁও আৰক্ষীৰ অভিযান আৰক্ষীৰ জালত সুতখুৰ অসীম দাস আৰু অৰুণ দাস ধেমাজিত আৰক্ষীৰ জালত সুতখুৰ বিজয় নৰহ নামৰ এজন সুতখুৰক আটক কৰিছে আৰক্ষীয়ে দুই কৰ্মচাৰীৰ অভিযোগত ভিত্তিত সুতখুৰ বিজয়ক আটক সুতখুৰৰ বিৰুদ্ধে হাজো আৰক্ষীৰ অভিযান হাজো আৰক্ষীৰ জালত পৰিছে এটা সুতখুৰ দামপুৰ আমদলাৰ পৰা গ্ৰেপ্তাৰ সুতখুৰ মিডুল ইছলামক মৰাণ আৰক্ষীৰ জালত পৰিছে দুই সুতখুৰ মৰাণ আৰক্ষী আটক কৰিছে মৰাণ মিৰিহোলাৰ পাংকী মণ্টু বৰুৱা মৰাণ হাতখোলাৰ পাপু দে নামৰ সুতখুৰজনক কোকৰাঝাৰ জঘন্য ঘটনা ডালুৱাবাৰী বাগিচাৰ পাত্ৰা লাইনত ডেৰ মহীয়া পুত্ৰ সন্তানক ঠেকেচি ঠেকেচি হত্যা কৰিছে পাখান পিতৃয়ে মহানগৰীত উন্মাতিত ভয়ংকৰ অগ্নিকাণ্ডত উন্মাতি শিৱ মন্দিৰৰ সমীপত থকা কাবাৰী দোকান আৰু গাড়ীৰ চিট নিৰ্মাণ কৰা দোকানত এই অগ্নিকাণ্ডৰ ঘটনা 8 বছৰ সম্পূৰ্ণ নহ'ল কলিয়াবৰ তিনিআলি উৰণ সেতুৰ নিৰ্মাণ কাৰ্য স্থানীয় ৰাইজৰ অভাৱ অভিযোগ দাবীসমূহৰ প্ৰতি এতিয়া গুৰুত্ব নাই NHIDCL তথা জিলা প্ৰশাসনৰ বিশেষ জনগোষ্ঠীয় লোকসকলে মাতৃভাষাতে প্ৰাথমিক শিক্ষা গ্ৰহণৰ সিদ্ধান্তক আদৰণি জনাইছে বিশিষ্ট সমাজকৰ্মী পুনৰাম মিলিয়ে বোকাজানৰ এটা পথ নিৰ্মাণৰ ক্ষেত্ৰত ঠিকাদাৰে কৰা ভুলৰ বাবে জীয়াটো ভুগিবলগীয়া হৈছে পথটোৱে অহা যোৱা কৰা লোকসকলে চাংচাইৰ সমীপৱৰ্তী ঐতিহাসিক দীঘলী বিলত সেউজ বিপ্লৱ একাংশ কৃষকে বছৰ বছৰ ধৰি ব্যৱহাৰ নোহোৱাকৈ পৰি থকা ভূমিত আৰম্ভ কৰিছে বড়ো ধানৰ খেতি গোৱালপাৰা সৃষ্টিৰ সূৰ্য পাহাৰ মহাপীঠ স্থানত 10-দিনীয়া কাৰ্যসূচীৰে বিষ্ণু যজ্ঞসহ মেলা মহোৎসৱ প্ৰতি বছৰে সূৰ্য পাহাৰত মাঘী পূৰ্ণিমা উপলক্ষে বিশ্ব শান্তিৰ কামনাৰে অনুষ্ঠিত হৈছে এই অনুষ্ঠান বিজেপিৰ হেট্ৰিকৰ পৰ লোকসভা নিৰ্বাচনৰ চমকপ্ৰদৰ জয়েৰে একেৰাহে তৃতীয়বাৰৰ বাবে দিল্লীৰ মস্তন দখলৰ লক্ষ্যৰে টঙালী বান্ধিছে গেৰুৱা বাহিনীয়ে দেশৰ প্ৰতিখন ৰাজ্যতে আৰম্ভ হৈছে বিজেপিৰ ৱাল ৰাইটিং বৰচলা বিধানসভা সমষ্টিটোৰ দেৱালে দেৱালে বিজেপি কৰ্মীয়ে লিখিছে ইকবাৰ ফিৰছে মোদী চৰকাৰ শ্লোগান বিনামূলীয়া বিদ্যুৎ যোগানক লৈ বিহাৰৰ মুখ্যমন্ত্ৰী নীতিশ কুমাৰ ঘোষণা এতিয়াৰ পৰা ৰাজ্যত দিয়া নহ'ব বিনামূলীয়া বিদ্যুৎ দিশুৰ বিৰোধী দলপতি দেৱব্ৰত শইকীয়াৰ প্ৰতি মূৰ্তি দাস কাৰ্বি আংলং জিলাৰ পি জি আৰ আৰু ভি জি আৰ এলেকাত কাৰ্বি পৰিষদৰ উচ্ছেদ অভিযান ৰাষ্ট্ৰীয় শিক্ষানীতিৰ আধাৰত আঞ্চলিক ভাষাত কৰিব পাৰিব শিক্ষাদান হিমন্ত বিশ্ব শৰ্মাৰ কেবিনেটৰ সিদ্ধান্তক আদৰণি জনাইছে মিচিং দল সংগঠন কাশ্মীৰৰ গুলমাৰ্গত অনুষ্ঠিত হৈ আছে খেলো ইণ্ডিয়া দেশৰ 800 খেলুৱৈ অংশগ্ৰহণ কৰিছে খেলো ইণ্ডিয়াত গীতীয়া কবিতাই জীপাল হ'ল সোণাপুৰৰ ডেকাচাং ডেকাচাঙৰ এসুকীয়া পৰিৱেশৰ মাজত ৰাউল কৌশিক নাথ ফাউণ্ডেশ্যনে আয়োজন কৰা মন কবিতা শীৰ্ষক অনুষ্ঠানত বহুজনে পাঠ কৰিলে কবিতা ইণ্ডিয়া বুক অফ ৰেকৰ্ডছত কলিয়াবৰৰ শালনাৰ সুবল দেৱনাথৰ স্থান চক পেঞ্চিলত ৰাম ভট্টাচাৰ্য সৰ্বপল্লী ৰাধাকৃষ্ণকে ধৰি 30টা কখৰুৱাকৰ ভাস্কৰ্য খুলিত কৰাৰ বাবে এই সন্মান লাভ কৰিছে সুবল দেৱনাথে এতিয়াৰ পৰা কাজিৰঙাৰ শ্বহীদ বেজা বৈষ্ণৱ আদৰ্শ চিকিৎসালয়ত উপলব্ধ হ'ব জৰুৰীকালীন এম্বুলেঞ্চ সেৱা কাজিৰঙাত ছুইডেনৰ পৰ্যটকে দিলে চাইকেল চলোৱাৰ উপকাৰিতাৰ বিৱৰণ যান বাহনৰ সলনি চাইকেল চলোৱাটো স্বাস্থ্য আৰু পৰিৱেশৰ সংৰক্ষণৰ ক্ষেত্ৰতো যে উপযোগী সেই কথা বিৱৰি ক'লে 68 বৰ্ষীয়া বিদেশী পৰ্যটকগৰাকীয়ে প্ৰায় তিনিমাহ ধৰি দেশৰ ভিন্ন প্ৰান্তত ভ্ৰমণৰত পৰ্যটকগৰাকী 5 দিনৰ বাবে উপস্থিত হৈছেহি কাজিৰঙাত বাক্সাৰ মৰাপাগলাদিয়া নৈৰ অবৈধ বালি খনন মৰাপাগলাদিয়াৰ 3টাকৈ স্থানত কৰা হৈছে বালি খনন ৰাজ্যত 20 ফেব্ৰুৱাৰীৰ পৰা সপ্তাহজোৰাকৈ আৰম্ভ হৈছে হস্তি গণনা প্ৰক্ৰিয়া বিশ্ব ঐতিহ্য ক্ষেত্ৰৰ মানস ৰাষ্ট্ৰীয় উদ্যানতো হৈছে হস্তি গণনা প্ৰক্ৰিয়া খেলা মানসৰ আটাইকেইটা ৰেঞ্জতে হস্তিৰ সংখ্যা যথেষ্ট পৰিমাণে বেছি মানসলৈ অহা পৰ্যটকসকলে আটাইকেইটা ৰেঞ্জতে প্ৰায় হস্তিৰ মুক্ত বিচৰণৰ দৃশ্য উপভোগ কৰি আহিছে
অসম ডাউনটাউন বিশ্ববিদ্যালয়ত এটিটিউড 2024 শীর্ষক অনুষ্ঠান বলিউডৰ জনপ্ৰিয় কণ্ঠশিল্পী মোনালী ঠাকুৰে গীত পৰিৱেশন কৰায় অনুষ্ঠান। উত্তৰ প্ৰদেশৰ কাছগঞ্জত ভয়ংকৰ পথ দুৰ্ঘটনা, নিহতৰ সংখ্যা 22 জনলৈ বৃদ্ধি, নিয়ন্ত্ৰণ হেৰুৱাই পুখুৰীত বাগৰিল তীব্ৰ বেগী ট্ৰেক্টৰ। মাঘী পূৰ্ণিমাৰ দিনা গংগা স্নান কৰিবলৈ গৈছিল লোকসকল, মৃত্যু হোৱা আটাইকেইজন লোক ইটা জিলাৰ জয়থাৰা অঞ্চলৰ বুলি জানিব পৰা গৈছে। লোকসভা নিৰ্বাচনক লৈ কংগ্ৰেছ আৰু আম আদমী পাৰ্টীৰ যুটীয়া সংবাদমেল চূড়ান্ত হ'ল, দুয়োটা দলৰে আসন ভাগ বটোৱাৰা। ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই, ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথান ষ্টীল। বাতৰি ইয়াৰ ভিতৰত আছে কি?